আচ্ছা বাৰু বিয়া নাপাই যদি আমাৰ এই কুকুৰ খোৱা গাঁওখনৰ ৰাস্তাটো কোনপিনে যায় মোক ক'ব নেকি বাৰু কে আপনি লোকেল হয় নাকি লোকেল লোকেল এতিয়া বৰ্তমান মই ফাৰ্মাৰ আৰু গুৱাহাটীত থাকোতো ও আপনি গুৱাহাটী থাকে মই গুৱাহাটীত থাকো সৰুৰ থাকিলোতো তাতে ডাঙৰ দীঘল হলো আৰু পঢ়া শুনাও কৰিলো কিন্তু আনমেট্ৰিক আৰু পাছ কৰিব পৰা নাই আৰু কিন্তু তথাপিতো মই এনে থকা নাই আৰু মই এতিয়া বৰ্তমান বিজনেছ কৰি আছো গাঁৱৰ পৰা অৰিজিনেল হাঁহৰ কণীবিলাক নি কিনে ডাইৰেক্ট গুৱাহাটীত চাপ্লাই কৰি আছো তামান বিজনেছ মোৰ এতিয়া বিজি আৰু মই এতিয়া পিছে দাদা আপনার ঘর কুকুৰ খোৱা আগত মানে সেই শিয়াল খোৱা গাঁৱৰ ওচৰতে বহুত দিনৰ আগতে গুৱাহাটীত গ'লোতো এতিয়া পাহৰিছো মানে তোমালোকৰ গাঁও ক'ত আছিলে অৰিজিনেল বাদলি খাওয়া গাঁও কুকুর খাওয়া আর শিয়াল খাওয়া গাঁৱৰ মাজতে চিনি পাওঁ আচ্ছা বাৰু তোমালোকৰ শোভা নামটো এনে এই প্রীতি আর ওই জিন্তি আমার গাঁৱত সকলোৱে চিনি আমাৰ হিৰোইন প্রীতি জিন্তা বুলি মাতে ন তাৰমানে তোমালোকে দুয়ো নলে গলে লগা বান্ধৱী ময়ো কিন্তু তোমালোকক প্ৰীতি চিন্তা বোলে মাতিম দে হ'ব হ'ব দাদা আপনার নামটো জানব পাৰো না মোৰ নাম আমিৰ খান হয় নেকি আমার যে কি কপাল আপনাক লগ পালো ন এনে মোৰ আচল নামটো হৈছে অমৰ কলিতা কিন্তু মোৰ ফেচটো আমিৰ খান লগত মেলে যে সেইকাৰণে মোক সকলোৱে আমিৰ খান বুলি মাতে আৰু সেইবাবে মই এতিয়া আগৰ মডেলত চেঞ্জ কৰিছো মোৰ নামটো হয় নেকি আমার ঘৰত আইবচোন নেমু চৰবত বনাই খুৱাম আহিম কিয় নাহিম আহি ডিষ্টাৰ্ব কৰি থাকিম নিমখ কিয় ৰবাব টেঙাও খাম পিছে আপনি গুৱাহাটীত কি কাম যাব গাঁৱতে দুদিনমান থাকিম বুলি ভাবিছো আৰু আচ্ছা বাৰু মই এতিয়া কোনপিনে যাম ৰাস্তাটো কচোন সেইটো ৰাস্তাৰে গৈ থাকক কুকুৰ খাওয়া গা পাই যাব ৰবচোন ৰব আপুনি বিয়া কৰাইছেনে বিয়া নাই বৰ্তমান মই বিজনেছত বিজি থাকোতো টাইম মিলাব নোৱাৰো সেইকাৰণে বিয়া বাৰু কৰা নাই আৰু বৰ্তমান মই ইংলিছতে কৈছো তাৰমানে মই আনমেৰিড গুৱাহাটীত আপনি পচন্দ কৰি থকা নাই নেকি মানে সেই লাভত চাভত নাই চহৰ ছোৱালী বিয়া কৰিব নোৱাৰি নহয় বহুত খৰচ আহি পৰে বিউটি পাৰ্লাৰ কাপোৰ কানি শ্বপিং টুপিং বহুত ধৰণৰ সেইবিলাক মই ফিনিচিং কৰিব নোৱাৰো নহয় সেইকাৰণে ফ্ৰী আছো আৰু তেনেহলে গাঁৱৰ পচন্দ বিয়াত মাৰব দ নিশ্চয় কিয় নামাতিম যদিহে মই তোমালোকৰ দৰে ৰূপহী পাওঁ আচ্ছা খুব ভাল লাগিল লগ পাম নিশ্চয় মই এতিয়া আহো অ'কে বাই ভাল লাগিল দেই খুব ভাল লাগিল আহো অ'কে বাই পচন্দ লাগছে নেকি তই দেখোন বৰকে কৈ থাকা গাঁৱৰ পালত বিয়া নহয় বুলি টাউনৰ পালত বিয়া হবি বুলিয়ে বল দেৰি হৈছে বল